হয় যি যি জঘন্য কাণ্ড সংঘটিত হৈছিল এই জঘন্য কাণ্ডৰ এগৰাকী কিশোৰীৰ মৃতদেহ যোৱাকালি উদ্ধাৰ হৈছে আৰু এই মৃতদেহ যিগৰাকী কিশোৰীৰ মৃতদেহ উদ্ধাৰ হৈছিল সেই কিশোৰীগৰাকীৰ বাসগৃহত মই উপস্থিত আছোঁ ইয়াত আজি বৰ্তমান বোকাজান বিধানসভা সমষ্টিৰ বিধায়ক মহোদয় ইয়াত উপস্থিত হৈছে আৰু এই যি এইটো সমষ্টি যিটো নীলিপ সমষ্টি এই নীলিপ সমষ্টিৰ যি সদস্য আছে তেখেতো ইতিমধ্যে উপস্থিত হৈছে আৰু আমি দেখুৱাইছোঁ পৰিৱেশ দেখুৱাইছোঁ ইয়াত যথেষ্ট ৰাইজ উপস্থিত আছে আৰু এটা মৰ্মান্তিক যি জঘন্য কাণ্ড সংঘটিত হৈছিল এই কাণ্ডৰ উচিত তদন্তৰ কাৰণে ইয়াত ৰাইজো যথেষ্ট উপস্থিত আছে ইয়াতে আমি কিছু কথা আমি দুৰ্ভগীয়া পৰিয়ালকেইটাৰ ঘৰৰ আপুনি উপস্থিত হৈছে আৰু এই সম্পৰ্কত অলপ জনাওকচোন আজি আনিছা আৰু সবিতা কণমানি ছোৱালী দুগৰাকী অকালত মৃত্যুবৰণ কৰিবলগীয়া হ'ল আৰু যি পৰিস্থিতিত এই দুগৰাকী ফুলকমলীয়া ছোৱালীৰ মৃত্যু হ'ল তাক ইনভেষ্টিগেশ্যন কৰি থকা হৈছে আৰু যেনেকুৱাই নহওক যদি কোনোবা জড়িত ইয়াত আছে তাক ধৰিবলৈ কাৰণে আমি খুব তৎপৰতাৰে আগবাঢ়িছোঁ আৰু পুলিচ প্ৰশাসন অনবৰত এইটো ক্ষেত্ৰত লাগি আছে খুব সোনকালে আমি এই কেছটোৰ এটা তদন্তৰ অন্তিম দিশত যাবলৈ সক্ষম হ'ম আৰু মই ভাবোঁ আজি ইয়াত এই লক্ষীৰাম ৰংপি না ৰংফাৰ ভিলেজত সকলো ৰাইজক মই আপীল কৰিছোঁ কোনোবাই যদি কিবা সন্ধান পায় কিবা খবৰ পায় ইমিডিয়েটলি পুলিচক দিয়ক যাতে আমি কাল্পিতক ধৰিবলৈ কাৰণে আমাৰ সুবিধা হ'ব আৰু আমি কোনো পধ্যে কাল্পিতক এৰি নিদিওঁ এট এনি কষ্ট উইল ক্যাপচার দ্য কালপ্রিট এন্ড দে উইল বি পানিশড